हेलो फ्रेंड्स, उमात्रास किचन मैं सकुके स्वागत जानसो। आज मैं अपने कारण लैसो लस्सी रेसिपी। लस्सी खाई जान कने कने भल पाए, मैं कि गरम दिन बहुते खा भल पाँ। ताते लकडाउन चले आसे ना जानो, तेनाली मैं घर किनिदे सहजते लस्सी बनाई। तेनाली बोलो भिडिओ पलम नक आरम्भ कर लस्सी बनाबर कारण। मैं प्रथम लैसो दई, এইটো আমাৰ ঘৰৰে দৈ হয়। আৰু আমি দৈ যি ধৰণে নাখাওঁ কি আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী হয়। এদিন বা দুদিনৰ দৈ ল'ব, দুই তিনিদিন হৈ যোৱা দৈ নল'ব, কিয়নো খাই ভাল নালাগিব, কিবা এটা গোন্ধ ওলাই আহিব, তাৰ কাৰণে কৈছোঁ। এতিয়া মই এটা মিক্সাৰ লৈছোঁ আৰু মই এই মিক্সাৰতহে লাচিটো বনাম। তাৰ কাৰণে মিক্সাৰত এতিয়া দৈখিনি দি আছোঁ। দৈ দিয়া হৈ গ'ল। এতিয়া মই ইয়াতে চেনি দিছোঁ। চেনি মই তিনি চামুচ দিছোঁ। আপোনালোকে যিমান মিঠা খায় সেই অনুযায়ী দিলে হ'ল। চেনিখিনি দিয়া হৈ গ'ল। এতিয়া আমি ইয়াৰ সোৱাদ অনুযায়ী নিমখ দি ল'ম। নিমখ দিলে বস্তুখিনি খাই ভাল লাগে। এতিয়া বস্তুখিনি মিক্সাৰত ভালদৰে গ্ৰাইণ্ড কৰি ল'ব। এয়া চাওক আমাৰ গ্ৰাইণ্ড হৈ আছে। এয়া চাওক আমাৰ গ্ৰাইণ্ড কৰা হৈ গ'ল। লাচিটো এনেধৰণৰ হৈ যাব গ্ৰাইণ্ড কৰাৰ পিছত। এই লাচিখিনিত মই কোনো ধৰণৰ পানী দিয়া নাই। পানী দিলে সোৱাদটো বেলেগ হৈ যায়, তাৰ কাৰণে মই দিয়া নাই। আৰু ডাঠ ৰাখিব, বেছি পাতল হৈ গ'লে খাবলৈ বেয়া হ'ব। আৰু যিমানে ডাঠ হয় সিমানেই খাবলৈ বহুত টেষ্টি হয়। এতিয়াতো গৰমৰ দিন চলি আছে, তো আমি এনেধৰণে গৰমৰ দিনৰ ঘৰতে লাচি বনাই খাব পাৰি। আৰু ইয়াতে আপোনালোকে বৰফ দিব পাৰে, কিন্তু মই দিয়া নাই। এই ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।